নমস্কাৰ মই উৎপল এইখন অসমত কোনোমৰে ভুকত এইখন অসমত মন্ত্রী ঘুরে 68 লাখ টকীয়া গাড়ীত বিধায়ক ঘুরে 68 লাখ টকীয়া গাড়ীত এইবিলাক খবৰ শুনি আপুনি চাগে এতিয়া আৰু আচৰিত নহয় মন্ত্রীৰ ওচৰত এনে এখন গাড়ী থকাটো স্বাভাৱিক ঘটনা বুলিয়ে হয়তো আপুনি ভাবিব কিন্তু কেৱল মন্ত্রী নহয় এই গাড়ীখনৰ লগত জড়িত হৈ আছে অন্য এক ব্যৱসায়িক সম্পৰ্কীয় কাহিনীও দি ক্ৰছ কাৰেণ্টেকক আপোনাক জনাবলৈ চেষ্টা কৰিম মন্ত্রী বিধায়কৰ বন্ধু আৰু 68 লাখ টকীয়া গাড়ীৰ আঁৰৰ কাহিনী মন্ত্রী পীযুষ হাজৰিকা ঘুরে 68 লাখ টকীয়া গাড়ীত এই ঘটনা যিদরে হসা ঠিক একেদরে হসা যে অসমত এটা বছৰত ঋণত ডুবি 27 জন মানুহে আত্মহত্যা কৰিছে দৰিদ্ৰতাৰ বুজা সহিব নোৱাৰি 170 জনে আত্মহত্যা কৰিছে কৰ্মসংস্থাপনহীনতাৰ বাবে 411 জনে এটা বছৰত আত্মহত্যা কৰিছে এটা বছৰত আত্মহত্যা কৰিছে 153 জন কৃষকে 679 জন দিন মজদুৰে এইখন অসমত এটা বছৰত আত্মহত্যা কৰে একেখন অসমৰ এজন মন্ত্রী ঘূৰি ফুৰে 68 লাখ টকীয়া গাড়ীত গাড়ীখনৰ নাম জিপ ৰেংলাৰ ৰুবিকন অসমত মাত্ৰ কেইখনমানহে এনে বিলাসী গাড়ী আছে অসমৰ পথত এতিয়া ঘনাই দেখিবলৈ পোৱা গৈছে এই ৰেংলাৰ গাড়ী তাৰে এখনত উঠি ঘূৰি ফুৰে অসম চৰকাৰৰ মন্ত্রী পীযুষ হাজৰিকা আৰু তেওঁৰ পৰিয়াল মন্ত্রী পীযুষ হাজৰিকাৰ গাড়ীৰ ৰহস্য ফাদিল হৈছে দি ক্ৰছ কাৰেণ্টৰ এক অনুসন্ধানত এই অনুসন্ধানৰ আন এটা গুৰুত্বপূৰ্ণ দিশ আছে সেয়া হৈছে এই বিলাসী ৰেংলাৰ গাড়ীখনৰ লগত হাঙুৰ খাই আছে এজন বিশেষ ব্যৱসায়ী নাম আপোনালোকে নিশ্চয় অৱগত হৈছে যে মন্ত্রী পীযুষ হাজৰিকাই যিখন বিলাসী 68 লাখ টকীয়া গাড়ীত ঘূৰে সেই গাড়ীখন পঞ্জীয়ন হৈছে জে আৰ এন কনষ্ট্ৰাকশ্যন এণ্ড ফাৰ্মা নামৰ এটা কোম্পানীৰ নামত এই কোম্পানীৰ সঞ্চালক হ'ল জিত নাৰায়ণ শ্ৰীবাস্তৱ নামৰ এজন ব্যক্তি অসমৰ ৰাইজে সাধাৰণতে এটা নুশুনা নাম হ'ল জিত নাৰায়ণ শ্ৰীবাস্তৱ এগৰাকী জিত নাৰায়ণ শ্ৰীবাস্তৱে 2019 চনৰ মে মাহত এটা কোম্পানী স্থাপন কৰে নাম জে আৰ এন কনট্ৰেক্টছ প্ৰাইভেট লিমিটেড এই কোম্পানীৰ ঠিকনা হিচাপে দেখুওৱা হয় বৰগাঁও কিলিং ভেলী জাগিৰোদ মৰিগাঁও 78243 মিনিষ্ট্ৰী অফ কৰ্পৰেট এফেয়াৰ্ছত দাখিল কৰা নথিত জিত নাৰায়ণ শ্ৰীবাস্তৱৰ ঠিকনা হিচাপে উল্লেখ কৰা হয় নবী মুম্বাইৰ এটা ঠিকনা পাছত কোম্পানীৰ নাম সলনি কৰি ৰখা হয় জে আৰ এন কনট্ৰেক্টছ এণ্ড ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড অৰ্থাৎ ঠিকাদাৰী প্ৰতিষ্ঠানৰ পৰা কম সময়ৰ ভিতৰত ফাৰ্মাচিউটিকেল খণ্ডটো বিনিয়োগ কৰিবলৈ আগবাঢ়ে জিত নাৰায়ণ শ্ৰীবাস্তৱ মন্ত্রী পীযুষ হাজৰিকাৰ সমষ্টি জাগিৰোদতে উত্তৰ পূবৰ সৰ্ববৃহৎ ঔষধ প্ৰতিষ্ঠানটো নিৰ্মাণ হৈ আছে এই প্ৰতিষ্ঠানটোৰ বাবে ধৰমতুল আৰু হামৰেণত 43,000 কিউবিক মিটাৰ বালি খননৰ অনুমতি দিয়া হৈছে এইদৰে অসম চৰকাৰৰ পৰা বালিমহলৰ আবণ্টন পোৱা এগৰাকী ব্যৱসায়ীৰ গাড়ীত অসম চৰকাৰৰ এগৰাকী মন্ত্ৰী ঘূৰি ফুৰা ঘটনাই কি সূচায় তাৰ ব্যাখ্যা বেলেগকৈ কৰাৰ নিশ্চয় প্ৰয়োজন নাই একেখন ৰাজ্যৰে আন এজন বিধায়ক তৰংগ গগৈকো একেই বিলাসীৰ ৰেংলাৰ গাড়ীত ঘূৰি ফুৰা দেখা গৈছে নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে ব্যৱহাৰ কৰা এই ৰেংলাৰ গাড়ীখন পঞ্জীয়ন হৈ আছে পি জি কনষ্ট্ৰাকশ্যন নামৰ আন এখন ব্যক্তিগত ফাৰ্মৰ নামত অৰ্থাৎ একেটাই পদ্ধতি মন্ত্ৰী বিধায়কসকলৰ একোজন বন্ধু থাকে তেওঁলোকৰ ব্যক্তিগত ফাৰ্ম বা কোম্পানী থাকে এইসকল বন্ধুৱে 68 লাখ টকীয়া গাড়ী ক্ৰয় কৰে আৰু সেয়া চলাবলৈ দিয়ে নিজৰ মন্ত্ৰী বিধায়কসকলক গতিকে দৰ্শকসকলে নিজে বিবেচনা কৰক ব্যৱসায়ী বন্ধু আৰু ৰাজনীতিকৰ মাজৰ সম্পৰ্ক কিমান গভীৰ আৰু মধুৰ হ'লে 68 লাখ টকীয়া একোখন গাড়ী কিনি ৰাজনীতিকসকলক চলাবলৈ দিব পাৰে